ওকে গাইস, আপোনাক কৈছিলো যে পাৰ্চেলটো মানে অৰ্ডাৰ দিছিলোঁ, তিনিটা পাৰ্চেল, দুটাটো আহিছে, এটা অহা নাছিলে। চ' আহিছে, কিন্তু আজি কেছ মানে দিম। চ' খুচুৰা নাই বোলে দাদা তাত, এতিয়া খুচুৰা কৰিম, তাৰপিছত পাৰ্চেলটো ল'ম, তাৰপিছত আনবক্সিং কৰিম, কি আছিলে আপোনালোকে গম পাব। আৰু গুড মৰ্ণিং গাইজ, দিছ ইজ থমাছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। অলপ দাদা ৰখি আছিলে, মই অলপ ব্ৰেকফাষ্ট কৰি আছিলোঁ, সেইকাৰণে দাদা 5 মিনিটমান ৰখিল। আকৌ এতিয়া লেট হৈ আছে, দাদাৰো বহুত ফালে দিব যাব লাগে না, চ' অলপ লেট হোৱা মানে ইহঁতৰ বহুত লেট। সেইকাৰণে ইমান লেট কৰাটো ভাল নহয়, নিজকে ভাল নালাগে গাইজ। আৰু পাৰ্চেলটো যিহেতু আহিছে, আপোনালোকে মানে গাত চাত এনেকৈ লগাই নল'ব, চেনিটাইজটো কৰি দিব, কিয়নো এইবিলাক বস্তু মানে ক'ত ক'ৰ পৰা পেকেটিং হৈ আহে, আৰু একচুৱেলি এনে জানে ক'ভিডৰ টাইম। গাইজ, এতিয়া আনবক্সিং কৰোঁ। অ'কে, গম পাইছে চাগে কি হ'ব পাৰে। এইটো হ'ল গাইজ ৰেইনকোট। মোক ৰেইনকোট মানে লাগিছিলে, মানে ৰেইনকোট লোৱাই নাছিলোঁ মই একচুৱেলি, মানে এতিয়া বৰষুণৰ ছিজনত মানে ক'তবা ইমাৰ্জেঞ্চি কামত যায় এনেই ভিজি যাব লাগে, এনেকুৱা মই ৰেইনকোট লোৱা নাছিলোঁ। চ' ফাইনেলি ৰেইনকোট ল'লোঁ, সেইকাৰণে যোনটো মানে লাগতীয়া বাইক আছে, বাইক থাকে যদি লাগিবই, আৰু বাইক নহয় আজিকালি ৰেইনকোটটো মাষ্ট বি ইম্পৰ্টেণ্ট, কিয়নো আপুনি জিঅ'ত মানে ক'তবা গ'লেও আপোনাক মানে ছাতিতকৈ মানে কমফৰ্টেবল ফিল হয় ৰেইনকোটত। অ'কে গাইজ, চাই লওক কেনেকুৱা লাগাইছ। এটা বস্তু ভাল লাগিছে গাইজ, এইটো পাৱাৰো আছে, তাৰপিছত ভিতৰত চেনো আছে, চেফটিটো দুটা মানে দুটা প্ৰটেকশ্যন। চেন বেয়া হ'লে কভাৰ এইটো মানে আপোনাৰ কাম কৰিব, আৰু এইটো বেয়া হ'লে চেনেদি কাম কৰিব। এইটো মানে ভাল চেফটি দিছে, আৰু বাকী ভালেই লাগিছে। আপোনাৰ উইল ক্ৰাফ্টৰ হয় এনেই ৰেইনকোটটো, আপুনি ল'লে উইল ক্ৰাফ্টত ল'লে ভাল। একচুৱেলি মই এনেকুৱা গম নাপাওঁ কোনটো ব্ৰেণ্ড ভাল, কিন্তু মই যেতিয়া মই ৰেইনকোট অৰ্ডাৰ দিছিলোঁ তেতিয়া মই গুগলত চাৰ্চ কৰি চাইছোঁ কোনটো ব্ৰেণ্ডৰ কেনেকুৱা ল'লে ভাল হ'ব। তেতিয়া যেতিয়া মই চালোঁ, চাওঁতে ফাৰ্ষ্টতে উইল ক্ৰাফ্টৰে আহিছে বেষ্ট বুলি কেনে, চ' মই উইল ক্ৰাফ্টৰ ল'লোঁ। আৰু আপোনালোকে কেনেকুৱা কি লাগিছে, কালাৰ কেনেকুৱা লাগিছে, আৰু ৰেইনকোট কেনেকুৱা লাগিছে, প্লিজ কমেণ্টত জনাব। অ'কে, যিহেতু দেখা পালে ৰেইনকোটটো লোৱা, আৰু কালাৰটো কেনেকুৱা লাগিছে প্লিজ কমেণ্টত জনাব। আৰু গাইজ, ইয়াৰ দামটো হ'ল আপোনাৰ 1039 rupees, এইখিনিৰ ভিতৰত এইটো মানে ঠিক আছেনে নাই আপোনালোকে প্লিজ কমেণ্টত জনাব। আৰু এটা কথা আপোনালোকক ক'ব পাহৰি গ'লোঁ, মানে মই সদায় মানে এডিট কৰোঁতে মাইণ্ডত আহে, আপোনালোকৰো মাইণ্ডত কিছুমান কেতিয়াবা মানে কিছুমানে ভাবিব পাৰে এইটো এতিয়ালৈকে মানে পডকাষ্টটো মানে পেলোৱা নাই কিয় বুলি কেনে কিছুমান মাইণ্ডত আহিব পাৰে। একচুৱেলি গাইজ, আমাৰ নিয়মত মানে বিয়া হোৱাৰ পিছত যেতিয়া আৰু ভিন্দু আৰু বাইদেউ আহিব, তাত এটা পূজা হ'ব ইয়াত, তাৰপিছতে এইটো পেলাব পাৰে লাগে। আৰু একচুৱেলি আপোনালোকে গমেই পায় লকডাউন টাইম, চ' লকডাউন বাইদেউৰ বিয়া লকডাউনতে হৈছিলে, সেইকাৰণে বাইদেউহঁতে আহিব পৰা নাই। একচুৱেলি বিয়া হোৱাৰ 5-6 দিন পিছতে আহে, তেতিয়া পূজা চূজা, সেইকাৰণে লকডাউনৰ কাৰণে আহিব পৰা নাই, সেইকাৰণে কলগছটো এনেকৈ আছে। আৰু অ'কে গাইজ, এটা ডাইৰেক্ট মটৰ ব্লগত আহিছোঁ, মানে মাৰ্কেটত অলপ কাম আছে, আৰু আজি আগৰ ব্লগত আপোনালোকক কৈছিলোঁ যে কাম আছিলে তাতে, তেতিয়া মানে এটাই কাম কৰা হ'ল, বাকী কাম কৰা নহ'ল। মানে একচুৱেলি মানে বহুত মানে বেংকত বা গাইজ কি ক'ব, এনেকুৱা কৰোণা টাইম, যিহেতু কৰোণা এতিয়ালৈকে মানে শেষ হোৱা নাই গাইজ, এনেকুৱা মানে ভিৰা ভিৰ কি ক'ব, এজনক মানে তাৰ ভিতৰত এজনক কৰোণা কাৰোবাক ক'ভিড হৈছে যদি চবকে হোৱা চান্স থাকে, ইমান মানে ভিৰা ভিৰ। সেইকাৰণে তাৰপিছত মই লাইন চাইন পাতা নাই ইমান, একচুৱেলি মানে এতিয়া ইমান ৰিক্স লোৱাটো ভাল নহয়, আৰু একচুৱেলি ইমাৰ্জেঞ্চি কামো নহয়, সেইকাৰণে মই লাইন চাইন পাতা নাছিলোঁ, ৰিক্স লোৱা নাই। মাই গড, আজিও চাওক গাইজ, বাহিৰতে মানে লাইন পাতি আছে, ভিতৰত পুৰা মানে ভিৰা ভিৰ আছে, আপোনালোকে দেখা নাপাবও পাৰে কেমেৰাত, কিন্তু মই দেখা পাই আছোঁ, মানে ভিতৰতে পুৰা মানে লাইন, কি ক'ব কওকচোন, বাবাৰে নাই সেইটো সেইদিনাটো আৰু বেছিকৈ আছিল গাইছে, এতিয়া ইমান লাইন চাওক, আৰু ভিতৰৰ ফালে কি ক'ম, একো ইমাৰ্জেঞ্চি কাম নাই, এইকাৰণে মই নকৰোঁ কামটো।
এইটো জায়গা এনে গাইস ইমান ভিড়া ভিড় থাকে এই ওপর মানে চারিচকীয়া সুমাই দেয় একচুয়ালি মানে ইয়াত এনেকা সুমাব দিব নালাগে মানে এফালে ঘুরি কিনে যাব লাগে একচুয়ালি কিয়নো বহুত মানে এটা আকৌ মানে রিক্সা সিক্সা কিবা ঠেলা চেলা থাকলেতো আরো প্রবলেম এনে টাউনের মাজতো মানে ঠেলা চেলাটো চলে কিয়নো বস্তু সস্তু লৈ যাব লাগে সামগ্রী বম্বাই কেনেকা চলি আছে কেনেকা চলি আছে বিজনেস লাইটৰ বিল দিব আহিছোঁ গাইছ সেইদিনা আহিছিলোঁ কিন্তু টাইমটো অভাৰ হৈ গ'ল সেইকাৰণে লোৱা নহ'ল আজি ফাইনেলি অ' ভাই ভিৰা ভিৰটো আছে চাওক অ'কে গাইছ বহুত কাম আছিলে কিন্তু কামটো হৈ গ'ল খালি বেংকৰ কামটো নহ'ল বাকীকেইটা গোটেইখিনি কাম কমপ্লিট অ'কে গাইছ যিহেতু মানে টাউনত গ'লোঁ কাম চাম কৰিলোঁ কৰি কিনে আহিলোঁ আহি কিনে তাৰপিছত আকৌ কিবা কিবি ভিডিঅ' বনাম বুলি কিনে চেষ্টা কৰিলোঁ কিন্তু গাইজ কি দেখাম দেখাব কাৰণে এনেকুৱা একোৱে নাই কিয়নো আজি চাৰি পাঁচটা ছয়টা সাতটা ভিডিঅ' এনেকৈ দিয়ে আছোঁ নৰ্মেল ভিডিঅ' দিয়ে আছোঁ ঘৰতে লকডাউন টাইম কি দেখাব পাৰিম ক'তো বাহিৰত যোৱা নাই ধৰি লওক নতুন বস্তু এটাও দেখাব দেখালে ভাল লাগে সেইকাৰণে নতুন বস্তু দেখাব পৰাও একো নাই চ' বনোৱা নাই আজিৰ পৰা আমি মানে খেলিব খেলা ষ্টাৰ্ট কৰিছোঁ আমি ভলীবল আগতে খেলিছিলোঁ লকডাউন হওঁতে খেলিছিলোঁ তাৰপিছত আকৌ মানে বৰষুণ দিয়াৰ নিচিনা পানী হ'ল তাৰপিছত খেলা নাই কিন্তু আকৌ আজি চেঞ্জ কৰি দিছোঁ আমি গ্ৰাউণ্ডটো এতিয়া কালি লগকেইটাই মানে বেলেগ ঠাইত মানে কৰি দিছে মানে বনাইছে তাত এতিয়া খেলিম ক'ত আপোনালোকক গোটেইখিনি দেখাম আপোনালোকে ভিডিঅ' চাই থাকক আৰু যিহেতু অলপ টাইম পাছ কৰোঁ যিহেতু ঘৰত দিনটো ঘৰতে থাকোঁ অলপ টাইম পাছ কৰোঁ আৰু আপোনালোককো অলপ দেখাওঁ আপোনালোকে অলপ এনজয় লওক কি আছে দাদা আজিকালি দাম বহুত লকডাউন বুলি কেনে সবে দাম কি কম আৰু ও দাদা ইয়াত খেলি আছে আহক ইয়াত লৈ আহক চেল হ'ব আপোনাৰ এইখিনিত খেলি আছে অ'কে গাইজ ফাইনেলি আহি পালোঁ খেলা জেগাত ইয়াতে আজি কৰা ষ্টাৰ্ট আৰু গোটেইখিনি লগকেইটা আহিছে ভাই হাই কৈ দিয়া এৰা এবাৰ কেমেৰা খেলিম আৰু বহুত দিন খেলা নাই আজিৰ পৰা খেলা ষ্টাৰ্ট এনেতো লকডাউন ঘৰত থাকি থাকি ব'ৰ সেইকাৰণে খেলিম অ'কে এতিয়া আমাৰ টীম ভগোৱা ষ্টাৰ্ট অ'কে গাইজ আজি হ'ল নেক্সট ডে আৰু যিহেতু কালি ভলীবল চলীবল খেলি আহিলোঁ তাৰপিছত এনেকৈ ভিডিঅ'টো এণ্ডিং কৰা নাছিলোঁ আৰু আজি এণ্ডিংটো কৰিব লাগিব যিহেতু এডিটিং কৰিছিলোঁ এণ্ডিং কৰা নাছিলোঁ এইকাৰণে এণ্ডিং কৰিব আহিলোঁ লগতে পাৰ্চেল আহিছিল ভাবিলোঁ পাৰ্চেল অহা টাইমতে এণ্ডিং কৰিম বুলি কিনে আকৌ এটা পাৰ্চেল আহিছে এইটো কি পাৰ্চেল আপোনালোকে নেক্সট ভিডিঅ'ত আনবক্সিং কৰিলে গম পাব আৰু বহুত ইণ্টাৰেষ্টিং ব্লগ হ'ব এইটো আপোনালোকে প্লিজ গেছ কৰকচোন কি হ'ব পাৰে এইটো আৰু যিহেতু গাইজ আমি ভলীবল খেলি আছোঁ কিন্তু আমাৰ লগৰ মাজতে ঘৰৰ ওচৰৰ লগৰ মাজতে খেলি আছোঁ কোনো দূৰৰ লগ চব কোনো অহা নাই আমাৰ ঘৰৰ ওচৰৰকেইটাই খেলি আছোঁ তাৰ কাৰণে বেয়া নাপাব যিহেতু ক'ভিড টাইম চ' সেইকাৰণে ঘৰৰ ওচৰকেইটাই খেলি আছোঁ তাৰ কাৰণে বেয়া নাপাব ঘৰতে বহি বহি ব'ৰ লাগে চ' এইখিনি আৰু তাৰপিছত কি কৰিব ক'ভিড টাইম সেইকাৰণে ভাল ভাল ব্লগ দিব পৰা নাই নৰ্মেল ব্লগে দি আছোঁ তাৰ কাৰণে বেয়া নাপাব চ' গাইছে ভিডিঅ'টো ইয়াতে কমপ্লিট কৰোঁ যদি ভিডিঅ'টো চাই কিনে ভাল পাইছে তেতিয়া লাইক ছাবস্ক্ৰাইব গোটেইখিনি কৰি দিব চ' আজিলৈ বাই জয় হিন্দ জয় ভাৰত জয় অসম বাই বাই বুম